তিনিচুকীয়া জিলাৰ লিডুৰ পাটকাই ষ্টেডিয়ামত আজিৰে পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে 56 সংখ্যক সদৌ অসম আন্তঃজিলা জুনিয়ৰ ভলীবল টুৰ্ণামেণ্ট। সদৌ অসম ভলীবল সন্থাৰ তত্বাৱধানত আয়োজিত ল'ৰা আৰু ছোৱালী দুয়োটা বিভাগত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনত ৰাজ্যৰ 45টাকৈ পুৰুষ আৰু 10টাকৈ মহিলাৰ দলে অংশগ্ৰহণ কৰিছে। ভাৰতীয় এথলেটিক্স ফেডাৰেশ্যনৰ উপসভাপতি লক্ষ্য কোঁৱৰৰ বিশেষ তত্বাৱধানত অনুষ্ঠিত টুৰ্ণামেণ্টখনত 10 জানুৱাৰীত সামৰণি পৰিব। তিনিচুকীয়া জিলা তিনিচুকীয়া উদ্যোগত 56তম আন্তঃজিলা সদৌ অসম ভলীবল প্ৰতিযোগিতা আজি বছৰৰ প্ৰথম অশেষটোতে আৰম্ভ হৈছে। ঐতিহাসিকভাৱে এইটো ভাৰতবৰ্ষৰ মানচিত্ৰ, গতিকে এনেকুৱা এটা ভাৰতবৰ্ষৰ ঐতিহ্যমণ্ডিত ঠাই চিন্তা ৰখিবলৈ লিডুবাসীয়ে আৰু অসমৰ সকলো জিলাৰ পৰা দলসমূহ আহিছে, খেলুৱৈসকল আহিছে আৰু তেওঁলোকে লিডুবাসীৰ যি আতিথ্য সেই আতিথ্যত মুগ্ধ হৈছে। সকলো অতি সুন্দৰভাৱে আয়োজন কৰিছে। আমি আশাবাদী এই প্ৰতিযোগিতাখনে ভাল প্ৰতিভা উলিয়াই আনিব। মাৰ্ঘেৰিটাৰ পৰা বাবা নগৰ প্ৰতিবেদন এন ইণ্ডিয়া। আন্ধী হো য়া তুফান, छोटा घर या मकान, ये दीवारें सब झेलता है, मजबूती से सालों चलता है। बराक वैली की नई पहचान, मजबूती का दूसरा नाम, वैली सीमेंट, वैली स्ट्रॉन्ग, वेरी स्ट्रॉन्ग।